হাই ফ্ৰেণ্ড, মাইনা ৰেচিপি এণ্ড ভ্লগ চেনেললৈ স্বাগতম জনালোঁ। আজি মই এটা চুলিৰ বিষয়ে ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বায়ু প্ৰদূষণৰ বাবে আমাৰ চুলিবোৰ সৰি নোহোৱা হৈ গৈছে, সেইবাবে মই ঘৰতে এটা ৰেমেডি তৈয়াৰী কৰি সপ্তাহত দুবাৰ লগাওঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আপোনালোকৰ যদি চুলি সৰা সমস্যা আছে তেনেহ'লে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মই আজি ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এয়া হৈছে এলোভেৰা। মই এলোভেৰা পাত এটা কাটি ল'লোঁ। মই যিহেতুকে ব্যৱহাৰ কৰোঁ সেইবাবে মই ঘৰতে ৰুই লৈছোঁ। মই এনেকৈ কাঠখিনি কাটি ইয়াত যিটো জেলিৰ দৰে হেৰি ওলায় ভিতৰৰ মাজৰ অংশখিনি, এনেকৈ ওলাই ল'ব, মই এয়া এলোভেৰা জেল ওলাই ল'লোঁ। এতিয়া নেমু ৰস এক চামুচ দিছোঁ। এয়া নাৰিকলৰ তেল মই এক চামুচ লৈছোঁ। এয়া মই পিঁয়াজ এক চামুচ পিহনাত মাৰি গুড়ি কৰি লৈ লৈছোঁ। এতিয়া মই পিঁয়াজখিনি ইয়াত দি এইখিনি ভালকৈ সানি ভালকৈ সানি মিক্স কৰি এতিয়া মই চুলিত লগাম। এনেকৈ চুলি গুৰিত লগাই লগাই এনেকৈ গোটেই মূৰত লগাই সপ্তাহত দুবাৰ যদি লগাই আপোনাৰ চুলি সৰা সমস্যাৰ পৰা বাচি যাব। এনেকৈ লগাই অলপ সময় 15 মিনিটমান এনেকৈ বান্ধি পিছত মূৰটো ভালকৈ ধুই শ্বেম্পু কৰি দিব। এনেকৈ সপ্তাহত দুবাৰকৈ লগালে আপোনাৰ চুলি সৰা সমস্যাৰ পৰা আপুনি বাচি যাব। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদি ভাল লাগে লাইক কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্রাইব কৰিব নাপাহৰিব। বাই।